আমি জনায় আছো কংগ্রেস মহাজোটৰ আটাইতকৈ ডাঙৰ আঘাতটো হৈছে ৰিপুণ বৰাৰ পৰাজয়। ৰিপুণ বৰা ইতিমধ্যে গহপুৰ বিধানসভা সমষ্টিত প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৰাকীয়ে প্ৰাৰ্থিত্ব প্ৰক্ষেপ কৰিছিল, কিন্তু গহপুৰৰ বৰ্তমানৰ বিধায়ক উৎপল বৰাৰ হাতত পৰাজয় বৰণ কৰিছে ৰিপুণ বৰা। এই মুহূৰ্তত ৰিপুণ বৰাৰ কিছু মন্তব্য আমাৰ হাতত আহি পৰিছে। আমি প্ৰথমে সেই মন্তব্য আসাম টক শ্ব দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ। গতিকে গহপুৰ ৰাইজে উন্নয়ন বিচৰা নাই, মোৰ ক'বলগীয়া একো নাইকিয়া। গতিকে সিমানে সেইটো এটা বেলেগ অসমত কংগ্ৰেছৰ বিপৰ্যয় হৈছে, সেইটো এটা সুকীয়া কথা। মই খালি গহপুৰৰ কথা কৈছোঁ। আপুনি ভুলটো অন্য ক'তো ভুল এটা কথাতেই হৈছে। নাম্বাৰ ওৱান হৈছে মানি পাৱাৰ আৰু নাম্বাৰ টু হৈছে কমিউনেল পলিটিক্স। সেইটো নহয়, এ আই ইউ ডি এফৰ লগত সম্পৰ্ক কৰা, আমিতো অকল এ আই ইউ ডি এফ নাই কৰা নহয়, আমি বেলেগৰ লগততো কৰিছোঁ। এ আই ইউ ডি এফৰ লগত কৰাৰ কাৰণে নহয়, এটাটো হৈছে কমিউনেল সাংঘাতিক কমিউনেল আৰু আনটো হৈছে মানি পাৱাৰ। মানি পাৱাৰে ৰাইজক চব পাহৰাই দিলে, ৰাইজক ইমিডিয়েট গেইনটো লাগে। মূল্য বৃদ্ধিত যে ৰাইজে ইমান কষ্ট পাইছে সেইটো নালাগে ৰাইজে। চাকৰি বাকৰি যে নাই ল'ৰাবিলাকক সেইটো নালাগে। ইমিডিয়েট আজি মোক 500 টকা পাব লাগে, গতিকে আজি মোক 1000 টকা পালে মই চব পাহৰি যাওঁ। গতিকে দিছ ইজ দি টেণ্ডেঞ্চি। গতিকে এই টেণ্ডেঞ্চিত ৰাইজে ভোট দিছে, আমাৰ ক'বলগীয়া একো নাই। কিন্তু ৰাইজৰ ৰায়টো আমি মানি ল'ব লাগিব, গণতন্ত্ৰত ৰাইজৰ ৰায় মানিবই লাগিব। গতিকে ৰাইজৰ ৰায় আমি মানি ল'ম আৰু আমি কংগ্ৰেছ দলে আমি যথেষ্ট ভাল ফাইট দিছোঁ, আমাৰ কৰ্মীসকলে যথেষ্ট ভাল ফাইট দিছে, আমি ভোট আগতকৈ আমাৰ যথেষ্ট বাঢ়িছে। আমি এটা তথাপি গণতন্ত্ৰটো এইটো আছেই, আমি পুনৰ যুঁজিম। আমি অসমখন বচাবলৈ গৈছিলোঁ, ৰাইজে সেই কথাটো উপলব্ধি নাই কৰা। আমি কা আইনৰ বিৰোধিতা কৰিছিলোঁ, ৰাইজে সেই কথাটো সমৰ্থন নাই কৰা। সময়ত হয়তো ৰাইজে কৰিব। গতিকে আমি আমাৰ নীতিৰ পৰা আমি বিচলিত নহওঁ। আপোনালোকে বিৰোধী দলত বহিবলৈ আচলতে এতিয়া প্ৰস্তুত বুলি ক'ব লাগিব, প্ৰস্তুত এইটো গণতন্ত্ৰটো এইটোতো আছেই। হাগামাই কিন্তু বিশেষ প্ৰভাৱ নেপেলালে, গহপুৰটো বিশেষ প্ৰভাৱ পেলালে দেখা নগ'ল আচলতে হাগামা মিহিলে। আমি আপোনালোকৰ সংবাদ মাধ্যমে বহুত আগৰ পৰাই কৈছে হাগামাই এইবাৰ বিটিএডিতে হওক বা বিটিএডি বাহিৰতে হওক প্ৰভাৱ নপৰিল তেখেতৰ। নাই, মই বাকীখিনি কথা তেতিয়া একো নকওঁ। আমাৰ গোটেই যেতিয়া দলৰ পৰ্যালোচনা হ'ব, পৰ্যালোচনাৰ পিছত মই বাকীখিনি